সঙ্গের সাথী কেউ তোর হইবে না। একবার হরিবল মন রচনা মানুষ হার গৌরব কইর না। দেউতাৰ নাম হরিবদ্ধ দাস। এতিয়া কি হল আপুনি ঘৰ? এতিয়া ঘৰ মই পোৱা নাই, চৰকাৰী ঘৰ। হয়, চৰকাৰী ঘৰ মোৰ লাগে এটা। মোৰ দেউতাও পোৱা নাই, ময়ো পোৱা নাই, মোৰ মানুহজনীও এনেকা আছে। আপোনাৰ ঘৰ ঘৰটো ক'ত? সিঙৰি চেণ্টাৰ, দক্ষিণ সিঙৰি। আৰু পঞ্চায়ত কি পৰে? দক্ষিণ সিঙৰি। আপোনালোকে বিচাৰিছিলে নে নাই ঘৰ? হয়, বিচাৰিছিলোঁ কিন্তু তেওঁলোকে দিয়া নাই। কিমান দিন হ'ল বিচৰা? আজি হ'ল ছয়মাহমান হ'ল বিচাৰিছিলোঁ। তাৰ আগতে? তাৰ আগতেও বিচাৰিছিলোঁ, দিয়া নাই। কি কয়, আপোনাৰ নিজৰ মাটি আছে নে নাই? নিজৰ মাটি আছে। আপোনাৰ লিষ্টত নাম সোমোৱা নাই? না, সোমোৱা নাই। তেওঁ নাম্বাৰে মোক দিয়া নাই, কৈছে দিম বুলি কয়, আপোনাৰ নাম নাই এনেকৈ কৈছে। সঙ্গের সাথী কেউ তোর হইবে না, একবার হরিবল মন রচনা মানুষ যে হার গৌরব কইর না। আপনার নামটো?